ভূপেন বৰাৰ পিছত আয়কৰ বিভাগ। স্বাধীনতা দিবসৰ দিনটোতে ভূপেন বৰাৰ প্ৰতিক্ৰিয়া, মোক ভয় দেখুৱাই লাভ নাই। হিমন্ত বিশ্ব শৰ্মাৰ হাতত চি বি আই, ইনকাম টেক্স, ইডি সকলো আছে, মোৰ সকলো নিৰীক্ষণ কৰক। তেখেত মুখ্যমন্ত্ৰী, তেখেতৰ গুৰিত চি এম ভিজিলেন্স আছে, ইনকাম টেক্স, ইডি, চি বি আই সব আছে। আমিতো কেতিয়াও দল বদলাই পেলাই আমাৰ দলৰ মানুহে বাচিবলৈ নাযায়। যিকেইজনৰ ভয় আছিলে ইডি, ইনকাম টেক্স, সেইকেইজনটো গ'লেই তেওঁলোকে গ'লে। বাকী আমি যিখিনি আছোঁ, যদি আমাৰ কিবা আছে, তেখেতক কোনে ধৰি বান্ধি ৰাখিছে? যি কৰিবলগীয়া আছে কৰক। আয়কৰ বিভাগৰ জাননীক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভূপেন বৰাই পুনৰ ক'লে, মই আয়কৰ ভৱনৰ কাৰ্যালয় দেখাই নাই। ভালেই হৈছে, মোৰো ইডি কি কয় ইনকাম টেক্সৰ অফিচ মই আজিলৈকে দেখা নাই। আৰু ইনকাম টেক্স কেনেকৈ মেইনটেইন কৰে সেইটো চিয়ে জানে, মই ভালকৈ নাজানো। প্ৰথমবাৰৰ কাৰণে মই নটিচ পাইছোঁ, গতিকে মই নিজেও এতিয়া জানিবলৈ বুজিবলৈ চেষ্টা কৰিম। ইফালে মুখ্যমন্ত্ৰীৰ তীব্ৰ কটাক্ষ ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীৰ পত্নীৰ সম্পত্তিৰ কথা মুখ্যমন্ত্ৰীয়ে নিজে কৈছে বুলি কটাক্ষ ভূপেন বৰাৰ। চাওক, আমি আগতে কোৱা নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে যিমান সম্পত্তি আহৰণ কৰা হৈছে সেই সম্পত্তিবিলাক উইল কৰি দিয়া হ'ব। আমি কোৱা নাই, তেখেতে কৈছে যে সম্পত্তি বহুত হৈছে, বহুত গোটাইছে, কিন্তু আমি চব উইল কৰি দিম। আমি উইলখন চাব বিচাৰিছোঁ। প্ৰিয়প্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।